ইউরোপ মহাদেশৰ ভ্ৰমণসূচী সামৰি বৃহস্পতিবাৰে ভাৰতত উপস্থিত হয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই ভ্ৰমণকালত জাৰ্মানী, ডেনমাৰ্ক, ফ্ৰান্সৰ আঠগৰাকী শীৰ্ষ নেতাৰ সৈতে আলোচনাত মিলিত হয় প্ৰধানমন্ত্ৰীগৰাকী। জাৰ্মানী, ডেনমাৰ্কৰ ভ্ৰমণ সামৰি বুধবাৰে ফ্ৰান্সত উপস্থিত হয় প্ৰধানমন্ত্ৰী। ফ্ৰান্সত উপস্থিত হোৱাৰ পিছতে দেশখনৰ নৱনিৰ্বাচিত ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক উষ্ম আদৰণি জনায়। দুয়োগৰাকী নেতাই ইউক্ৰেইনৰ সাম্প্ৰতিক পৰিস্থিতি, ভাৰত ফ্ৰান্সৰ প্ৰতিৰক্ষা অসামৰিক আদিৰ বিষয়ত আলোচনা কৰে। আনহাতে প্ৰধানমন্ত্ৰীয়ে জাৰ্মানী আৰু ডেনমাৰ্কৰ শীৰ্ষ নেতাৰ সৈতেও কেইবাখনো উচ্চস্তৰীয় বৈঠকত ভাগ লয়। ইপিনে জাৰ্মানী, ডেনমাৰ্ক, ফ্ৰান্সত থকা প্ৰৱাসী ভাৰতীয়সকলৰ সৈতেও আলোচনাত মিলিত হয় প্ৰধানমন্ত্ৰীগৰাকী। সোমবাৰে জাৰ্মানীত উপস্থিত হৈ জাৰ্মান চেঞ্চেলৰ অলাফ স্কলজৰ সৈতেও আলোচনাত মিলিত হয়। আনহাতে ভাৰত জাৰ্মানীৰ মাজত সৰ্বমুঠ 9খন চুক্তি সম্পাদিত হয়। যাত্ৰাৰ দ্বিতীয় দিনা ডেনমাৰ্কত উপস্থিত হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মেটে ফ্ৰেডৰিকছেনৰ সৈতে আলোচনাত মিলিত হয়। দেশখনৰ সৈতে কেইবাখনো চুক্তিত স্বাক্ষৰ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। নিউজ ডেস্ক, ৰিপৰ্ট, পিআই নিউজ।